মই তোমালে ফোন কৰি আছিল, তুমি গম পোৱা নাই নেকি? মা একদম সৰি হা, একচুৱেলি ফোনটো চাইলেনত থকাৰ বাবে গমেই নাপালো। তুমি ঘৰতে আছা? তোমাৰ মা ইয়ালৈ আহিলে তুমি কি উত্তৰ দিবা? আৰু তোমাকে মোকে এনেকে দেখিলে মায়ে কি বুলি ভাবিব? এই ল'ৰাটোৱে সদায় একো এটা কথাই নুবুজা হৈ আহিছে। এবাৰ যদি এটা কয়, পুনৰ মুহূৰ্তৰ ভিতৰতে এনেকে সলনি হয় যেন তাৰ বাবে মই একোৱেই নহয়। ফুট গধূলি উপভোগ কৰক আজি নিশা 8:30 বজাত।